হেল্ল' ফ্ৰেণ্ড, ৱেলকাম টু মাই ইউটিউব চেনেল। মই ৰাজ্জাকৰ, আপোনালোকে চাই আছে আৰজিত কি টিউটৰিয়েল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম বিবাহ সম্পৰ্কে কিছুমান গুৰুত্বপূৰ্ণ কথা আলোচনা কৰিম। হয় ফ্ৰেণ্ড, মোদী চৰকাৰে নতুন এটা নিয়ম আনিছে যে এই বিবাহ সম্পৰ্কে এইটো একচুৱেলি কেনেকুৱা ধৰণৰ নিয়ম, আমি সেইখিনি সকলো ধৰণৰ আলোচনা কৰিম এই ভিডিঅ'টোত। আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা হেকলৈকে চাই থাকিব। তাৰ লগতে আপোনালোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট, আপোনালোকে মোৰ ভিডিঅ'বিলাক এটা এটাকৈ লাইক কৰিব, কিয়নো আপোনালোকৰ এটা এটা লাইকে আমাক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব, কিয়নো আপোনালোকৰ এটা এটা শ্বেয়াৰে আন দুজন ফ্ৰেণ্ডৰ আপোনাৰ উপকাৰ হ'ব পাৰে। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ আহক। তো ইয়াত চাওক কি কৈছে, যে পুৰুষৰ বিবাহযোগ্য বয়স 18 বছৰ কৰিব মোদী চৰকাৰে, বাল্য বিবাহ প্ৰতিৰোধ আইন সংশোধনৰ পদক্ষেপ। যিটো বাল্য বিবাহ যিটো আইন আছিল, সেইটো সেই আইনটো সংশোধন কৰিব মোদী চৰকাৰে। আৰু সেই বাল্য বিবাহৰ কাৰণে আছিল, পুৰুষৰ বাবে আছিল 21 বছৰ দিয়া হৈছিল, কিন্তু সেই 21 বছৰৰ ঠাইত 18 বছৰ কৰিব মোদী চৰকাৰে। তো ইয়াত চাওক আৰু কি কৈছে, আপোনালোকে একফালৰ পৰা চাই থাকিব, যে 2006ৰ বাল্য বিবাহ প্ৰতিৰোধ আইন সংশোধনৰ জৰিয়তে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে পুৰুষৰ বিয়াৰ ন্যূনতম বয়স 21 বছৰৰ পৰিৱৰ্তে 18 বছৰলৈ হ্ৰাস কৰাৰ চিন্তা চৰ্চা কৰিছে। যোৱা 18 অক্টোবৰত ভাৰত চৰকাৰৰ মহিলা আৰু শিশু বিকাশ কেন্দ্ৰীয় মন্ত্ৰীৰ অধ্যক্ষাত অনুষ্ঠিত এখন বৈঠকত এই সম্পৰ্কে বিস্তৃত ৰূপত আলোচনা কৰে। চৰকাৰী সূত্ৰৰ উদ্ধৃতিৰে নিউজ পৰ্টেল দ্য প্ৰিণ্ট এ বাতৰি প্ৰকাশ কৰিছে। উক্ত বৈঠকতে আন এক প্ৰস্তাৱ সন্দৰ্ভত আলোচনা কৰা হয়, য'ত বাল্য বিবাহক বেআইনী হিচাপে ঘোষণা কৰে। বৰ্তমান আইন অনুসৰি বাল্য বিবাহ বেআইনী, কিন্তু উপযুক্ত সময় হ'লে তেওঁলোকৰ সেই বিবাহক মান্যতা প্ৰদানৰো ব্যৱস্থা আছে। যদিহে কেন্দ্ৰীয় চৰকাৰৰ এই প্ৰস্তাৱ অনুমোদিত হয়, তেন্তে ল'ৰা ছোৱালীৰ সন্মতি থাকিলেও ভাৰতত বাল্য বিবাহ অবৈধ বুলি গণ্য কৰা হ'ব। প্ৰস্তাৱটোত কোৱা হৈছে যে বাল্য বিবাহ প্ৰতিৰোধ আইনৰ ধাৰা 3ক সংশোধন কৰা হ'ব, যিটো বাল্য বিবাহত আবদ্ধ যিকোনো এটা পক্ষ নাবালক বা নাবালিকা হোৱা চৰ্তত বিবাহ বেআইনী বুলি কৈছে। এই ধাৰামতে আৰ্জি দাখিল কৰা নাবালক বা নাবালিকা গৰাকীয়ে সাবালকত্বত উপনীত হোৱাৰ 2 বছৰ সম্পূৰ্ণ হোৱাৰ পূৰ্বেই আৰ্জি দাখিল কৰিব লাগিব। এই সংশোধনে কোনো বাল্য বিবাহক সম্ভাৱ্য প্ৰভাৱৰ সৈতে প্ৰেমৰ পৰাই বেআইনী হিচাপে গণ্য কৰিব। তো ফ্ৰেণ্ড, আজিৰ ভিডিঅ' ইমানেই আছিল। যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে, তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এতিয়াই শ্বেয়াৰ কৰি দিয়ক। হোৱাটছএপ, ফেচবুক, য'ত পাৰি শ্বেয়াৰ কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখক আৰু লগতে থকা ঘণ্টা বাটনটো ক্লিক কৰিব, কিয়নো মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ তেতিয়া যাতে আপোনালোকে লগে লগে ভিডিঅ'বিলাক পাই থাকে।